নমস্কাৰ সকলোকে মোৰ চেনেলৰ অন্য এটি ভিডিঅ'লৈ পুনৰবাৰ সকলোকে স্বাগতম জনালোঁ। আৰু আজি আমাৰ ল'ৰাই অকণমান গাহৰি মাংস আনিছিলে আৰু যিহেতুকে মই নাখাওঁ, সি ক'লে মা আজি গোটেইখিনি ময়ে বনাওঁ দিয়া। আৰু মই মছলাখিনি যোগাৰ কৰি দিছিলোঁ। সি ধুইছে, ধুই মেলি ধুনীয়াকৈ এতিয়া বইল হ'বলৈ দিব। আৰু সি যেনেদৰে বনাব বিচাৰিছে তেনেদৰে বনাব দিছিলোঁ, যিহেতুকে মই নিজে নাখাওঁ আৰু কোনোদিন বনোৱাও নাই। কেতিয়াবা যদি গাহৰি মাংস আনেও ঘৰত, সিহঁতে বনায়, হয়তো দেউতাকে বনায়, নহ'লে সিহঁতেই বনায়। আৰু এইখিনি আদা নহৰু পিঁয়াজখিনি মই কাটি থৈছিলোঁ। আৰু এতিয়া সেই মাংসখিনি বইল হ'বলৈ দিব। আৰু প্ৰায় 5 মিনিটমান সি মাংসখিনি সিজাই লৈছে। এতিয়া আকৌ কেৰাহীটো উঠাই দিছে, আৰু কেৰাহীটো দেখি আপোনালোক কোনেও নাহাঁহিব, কাৰণ এইটো কেৰাহী এইবিলাক বস্তুৱেই ব্যৱহাৰ হয়, বিশেষকৈ খৰিত বনোৱা হয় এইটো কেৰাহীত। আৰু সম্পূৰ্ণ তাৰ ষ্টাইলত বনাই আছে। মই মাত্ৰ ভইচ অভাৰহে দিছোঁ, আৰু তাকে কৈছিলোঁ ভইচ অভাৰ দিয়াৰ কাৰণে, কিন্তু সি নিদিলে। সি ক'লে মা তুমি দিয়া ভইচ অভাৰখিনি। আৰু প্ৰথমতে পিঁয়াজখিনি ভাজি ল'লে, আৰু সি একেবাৰে কম তেলতে আঞ্জা বনায়। সি যিমানখিনি তেলত বনাইছে, মই কিন্তু ইমান কম তেলত নোৱাৰিলোঁ হয়। আৰু প্ৰথমতে আলুখিনি ভাজি লৈছে, যিহেতুকে মাংসখিনি আগতীয়াকৈ অকণমান সিজাই লোৱা আছে সেইকাৰণে। আৰু এতিয়া ইয়াত মাংসখিনিও ঢালি দিলে। আৰু ইয়াত নিমখ হালধিখিনি দি দিলে। আৰু আদা নহৰুখিনি মই বটি থৈছিলোঁ, সেইখিনিও দিলে। আৰু মছলাবিলাক দি দিলে ইয়াতে, আৰু সম্পূৰ্ণ তাৰ মতে বনাইছে, আৰু যেনেদৰে বনায়। আৰু মছলাটো ক'বই নালাগে, যিহেতুকে ল'ৰা মানুহ, যিমান পাৰে সিমান মছলাবিলাক দি এনেদৰে বনালে।
আৰু বিলাহীখিনি দিব পাহৰিছিল চাগে, সেইকাৰণে এতিয়াহে দিলে। আৰু এইখিনি ভাজি লৈ ইয়াতে পানী ঢালি দিলে। আৰু এইফালে আঞ্জাখন নমাবৰে হৈছে, এতিয়া আঞ্জাখন নমাই ল'ব। আৰু এয়া লৰাই বনোৱা গাহৰি মাংস ৰেডি। তেনেহ'লে আজিলৈ আহিছোঁ, অন্য এদিন লগ পাম নতুন এটা ভিডিঅ'ত।